এনেকৈ আৰম্ভ হৈছিল নহয়নে? তপত তেজৰ সুঁতিয়েদি এনেকৈ বৈ গৈছিল কুঁৱলীৰ আচ্ছাদনে তিয়াই পেলোৱা অস্পষ্টতাবোৰ। দিনৰ প্ৰখৰ ৰ'দজাকৰ ক্লান্তিৰ মাজত, নিশাই নিসংগতাত ওলমি থকা জোনাকবোৰৰ মাজত সুখবোৰ খেপিয়াই থাকোঁতে তুমিয়ে জানো দুখৰ কৰালবোৰ আঁতৰাই হাত দুখন খামুচি ধৰা নাছিলা? অসময়বোৰক সময় ৰূপত সজাই অপ্ৰেমবোৰৰ মাজত প্ৰেমৰ কামিনী গংগা বোৱাইছিলা। এনেকৈ সপোনবোৰ ডাঙৰ হৈ আহিছিল, হাবিয়াকবোৰ পূৰত হৈ আহিছিল, চকুত চকু থোৱাৰ, হাতত হাত থোৱাৰ। ঔফুলীয়া মেঘৰ দেশত সোণপানী চৰাই উজলি উঠিছিল তৰা বচা জীৱন দীপালি। তামৰঙী সপোনবোৰে পাহি মেলিছিল তেতিয়া। হৃদয়ত অনুৰণিত হৈছিল এবুকু উশাহ। ৰাতিটো তোমাৰ কোলাতেই আছিল, ভালপোৱাৰ যাদু বৰষত লেটুৱেটু হৈ। তোমাৰ ভালপোৱাৰ গোলাপ পাহি জীৱনৰ শ্ৰেষ্ঠতম উপহাৰ ৰূপে ল'লোঁ। বিনিময়ত সোণালী শৈশৰ সুগন্ধি খানি তোমাৰ হাতত মোৰ হাত গুজি দিলোঁ। পোহৰবোৰে জোনাকৰ লগত কথা পাতিছিল, কুলু কুলুকৈ বৈ গৈছিলোঁ মই নতুন এখন মিচিচিপিৰ সন্ধানত। সুখৰ কণিকাবোৰত দুখৰ কৰালবোৰে খামুচি ধৰিলে, বিষাদৰ বতাহবোৰে ফু মাৰি নুমুৱাই দিলে হেঁপাহৰ আকাশত জ্বলি থকা উল্লেখ চাকি। পৰিৱৰ্তনশীল বতৰ, পৰিৱৰ্তনশীল সময় আৰু বহুতো পৰিৱৰ্তনশীলতাৰ মাজত হৈ পৰিলা তুমি পৰিৱৰ্তনশীল তুমি। আৱেগ সৰ্বস্ব হৃদয়খন যেন এতিয়া ৰ'দতো নুশুকাই, বৰষুণতো নিতিতে, তেজবোৰো যেন চকুপানী হৈ বাগৰিব। ধাতুৰে গঢ়িছোঁ মই নিজকে, এতিয়া আশেহে জ্বলাইছোঁ। দুৰন্ত উত্তাপত জ্বলিব লাগিব মই, নহ'লে যে স্মৃতিবোৰ উচুপি থাকে। বিদ্ৰোহ এখনৰ ঘোষণা কৰিছোঁ, হৃদয়ৰ লগত মই তোমাক পাহৰা, কিন্তু বাৰে বাৰে যেন মই জনী হাৰি যাওঁ। চোৱা, মোৰ সেউতাৰ বাটত কৃষ্ণচূড়া ফুলা নাই আজিও, মাত্ৰ সলনি কৰিম কবিতাৰ শিৰোনামাবোৰ। তুমি নামৰ কবিতাবোৰ আজিৰ পৰা ৰূপান্তৰ হ'ব বিদ্ৰোহী প্ৰেমৰ কবিতালৈ। বিদ্ৰোহী প্ৰেমৰ কবিতালৈ।